আজি কি বনাব হেমন্ত ছাৰ? আজি পোলাও, ভেজ পোলাও আৰু পনীৰ বাটাৰ মছলা। ইয়াত কি আছে? এইটো গাজৰ আৰু বিন। বিন, গাজৰ, বিন, মটৰ, মটৰ, তাৰপিছত তাত পিঁয়াজ, বইল পিঁয়াজ, কাজু খিচমিচ, ইলাইচি, ইলাইচি, ডালচেনি আৰু গৰম মছলা, লং, লং। তাৰপিছত ইয়াত কি কণী নেকি? এইটো কণীৰ পনীৰ। কণীখিনি প্ৰায় ৰঙচুৱা হৈ গৈছে, পুৰা ভজা হৈ গ'ল ন? এতিয়া কি দিলে ইয়াত? গাজৰ আৰু বিন হাফ পাই গ'লো। অলপ নিমখ দি দিয়া, অকণমান নিমখ। কিমান টাইম থবা আছো চাইডটো? আধা ঘণ্টা থৈছিলোঁ, কৈছিলে বাচমতি ন? আধা ঘণ্টা সময় পানী তিয়াই থৈছা, আৰু কোমল হৈ যাব তেতিয়া। প্ৰথম যাব এতিয়া কি হেৰি, এইটো কি পোলাওৰ ফাৰ্ষ্ট কুকাৰত আমি ফাৰ্ষ্ট দিলোঁ ঘি। পোলাও বৰ ধুনীয়া আছে নাই আহিছে এইটো। ডালচেনি চাৰিটা, ইলাইচি চাৰিটা, ইলাইচি দুই তিনিটা, লং দুই তিনিটা, জালুক দুটা, নহৰু আৰু অকণমান আদা। আদা এইখিনি কিমান সময় ফ্ৰাই কৰিবা? এইখিনি ফ্ৰাই কৰি ওলাই নিদিওঁ আৰু, ইয়াতে হেৰিটো বহাই দিওঁ, চাউলটো বহাই। পিঁয়াজ, পিঁয়াজটো আগতে বইল কৰা আছিলে। দুজন মানুহৰ কাৰণে দুটা বনাই থাক। ইয়াত এতিয়া কি কি দিব লাগিব? চব্জিখিনি চব্জিখিনি আছে, গাজৰ, বিন, মটৰ, অকণমান দুই কাপ চাউল, সেইকাৰণে দুই গিলাচ পানী, মানে চাউলত ডাবল হ'ব লাগিব। ইয়াত অলপ দিবা জিৰা, গৰম মছলা, জিৰা, গৰম মছলা অলপ স্লাইট। তাৰপিছত আছে কি, খিচমিচ আৰু কাজু, আৰু কাজু এইখিনি পাছতো দিব পাৰি, এটা চিটি মাৰিলে হৈ যাব ন? এইফালে কি হ'ব? এইফালে পনীৰ বাটাৰ মছলা দুটা, শুকান জলকীয়া। এইয়াত কি বনাব কি এতিয়া? পনীৰ বাটাৰ মছলা, পনীৰ বাটাৰ মছলা।
শুকান জলকীয়া, শুকান জলকীয়া আর তেজপাত, তারপর দিলো বয়েল জলকীয়া আর জলকীয়া, জলকীয়া দেখা করে দিয়া, তারপর দিলো নিমখ, তারপর দিলো হলুদ, বিলাহী পিয়াজ মশলাটা তেজ বনাল আছে না, তেজ তেজ মটর পনির, পনির না পনির পনির, তারপর পানি, ফাইনালি আমার হয়ে গেল পোলাও আর পনির। কেনেকুয়া? বুড়িয়া টেস্টি টেস্টি।